ফলে মহানগরী পাথৰ কৰি হাতগাঁও সংযোগে পথটো কৃত্রিম বানৰ ফলত এক অভাৱনীয় পৰিবেশৰ সৃষ্টি হৈছে ফলত পথটোৰ গাতে লাগি থকা এছএফএছ স্কুল এদিনৰ বাবে বন্ধ ঘোষণা কৰিবলগীয়া হল বিদ্যালয় কৰ্তৃপক্ষই কৃত্রিম বানে পথছোৱা বুৰাই পেলাইছে যাৰ ফলত বিদ্যালয়লৈ অহা ছাত্ৰ-ছাত্ৰী অহা যোৱাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হবলগীয়া হৈছে লগতে ঘৰৰ পৰা ওলাই যাব পৰা নাই সাধাৰণ লোকো প্ৰায় এককাল পানীৰ মাজেৰে বাহনসমূহ চলাচল কৰিবলগীয়া হোৱাৰ বাবে বিকল হৈ পৰিছে কেইবাখনো বাহন এয়া আমি দেখুৱাইছো যে কেনেদৰে হাতগাঁৱতো এছ এফ এছ স্কুল বন্ধ ঘোষণা কৰা হৈছে আৰু এককাল পৰ্যন্ত পানী প্ৰান্তে প্ৰান্তে আৰু এয়া যিসকল ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে তেওঁলোকৰ বাবে আচলতে অসুবিধাৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে জয়ন্ত আমি দেখুৱাইছো যে স্কুল বাছো আবদ্ধ হৈ পৰিছে সাধাৰণ লোক এতিয়া ঘৰৰ পৰা ওলাই আহিব পৰা নাই সেইবাবে স্কুল কৰ্তৃপক্ষ এদিনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰিবলগীয়া পৰিস্থিতি গুৱাহাটী মহানগৰীত এতিয়া সংঘটিত হৈছে আৰু ইফালে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে কৃত্ৰিম বানৰ সমস্যা ৰুদ হৈছে আৰু আগবঢ়াইছো এখনৰ ভাত অজয় বৰ্মনৰ ৰিপৰ্ট যদি মই এফালে চাওঁ দৃশ্য দেখুৱাওঁ যে হাতগাঁও পাত্ৰকুৰি সংযোগী যি পথ আৰু এই পথটোৰে হাতগাঁও সেনা শিবিৰ কেইবাখনো স্কুল কেইবাখনো অনুষ্ঠান প্ৰতিষ্ঠানৰ সামন্তলৈকে চৰকাৰী বেচৰকাৰী কেইবাটাও বেংককে ধৰি কেইবাটাও প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানে অহা যোৱা কৰে ডেইলি দৈনিক আজি হাজাৰ হাজাৰ লোক এই অঞ্চললৈ অহা যোৱা কৰে আৰু এই অঞ্চলৰ সামগ্ৰিক পৰিৱেশ কিয়নো বিগত যি কেইবাটা দিনো ধৰি যি মহানগৰীত যি প্ৰবল বৃষ্টিপাত হৈ আছে বৃষ্টিপাতৰ ফলতে অকল হাতগাঁও পাত্ৰকুৰি পথে নহয় মহানগৰীৰ বিভিন্ন স্থানত কিন্তু এনেদৰে ভয়াৱহ বানৰ কৃত্ৰিম বানৰ পৰিস্থিতি দেখা পোৱা গৈছে সামন্তলকৈ এই মই দৃশ্য দেখুৱাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে হাতগাঁও পাত্ৰকুৰি সংযোগী যি পথৰ দৃশ্য আৰু মোৰ লগত কিছু লোক আছে মই তেওঁৰ পৰা কিছু ভাষ্য জানিব চেষ্টা কৰিম দাদা ক'ত যাবলৈ কাৰণে আহিছে আমি এই যে ছেণ্ট নৰ্থ স্কুলখন আছে তালৈকে যাবলৈ আহিছিলোঁ আজি পৰীক্ষাও আছিল গতিকে আজি যিটো বানপানীৰ যিটো কৃত্ৰিম বানপানীৰ যিটো মানে হেৰি আছে গতিকে মানে বন্ধ থকা বুলি ক'লে আমি শুনা পালোঁ আৰু এই সমস্যাটো বহুদিনৰ পৰা আৰু বিশেষকৈ মানে কি স্কুল কলেজ যোৱা ইয়াত বহুত যথেষ্ট স্কুল আছে আৰু এছ এফ এছে হওক বা এছ এন লজে হওক চেণ্ট্ৰেল স্কুল হওক আৰ্মি স্কুল যথেষ্টখিনি স্কুল আছে আৰু এই সমস্যাটো বহুদিনৰ সমস্যা যাৰ কাৰণে আজি স্কুল বা স্কুলবিলাকে আৰু ল'ৰা ছোৱালীবিলাকে আজি যাবৰ কাৰণে বিৰাট অসুবিধা হৈ পৰে গতিকে এই সমস্যাটো চৰকাৰে অকণমান চাব লাগে কাৰণ কিয় ইয়াত নালা দুই চাইডে নালা নাই আৰু দুই চাইডে নালা নোহোৱাৰ কাৰণে আজি এই পানীটো জমা হয় কোনোবাইকে যাব নোৱাৰা হয় তাৰ কাৰণে আজি এই যিটো মেইন ঘাইপথ গোটেই ৰাস্তা তাৰমানে পানী জমা হৈ থাকে তাৰ কাৰণে স্কুল ল'ৰা ছোৱালীখিনিয়ে যাব নোৱাৰে যাৰ কাৰণে আজি তেওঁলোকৰ আজি পৰীক্ষা আছিল পৰীক্ষাৰ কাৰণে তেওঁ আজি বন্ধ হৈ আছে হয় নিশ্চয়কৈ কৃত্ৰিম বান যি মহানগৰীৰ এটা অঞ্চলৰে যি অসুবিধা নহয় মহানগৰীৰ বিভিন্ন প্ৰান্তৰ কিন্তু এই সমস্যা হয় কাৰণ এজাক বৰষুণ দিলেই সমগ্ৰ মহানগৰী কিন্তু এতিয়া কৃত্ৰিম বানৰ কবলত পৰিবলগীয়া হয় কি ৰাজপথ কি উপপথ সকলোতে কিন্তু আৰু সামন্তলৈকে যি বাহনসমূহ আছে বাহনসমূহ কিন্তু ক্ষতিসাধন হয় আৰু মূলত এজন জ্যেষ্ঠ লোক আছে দীৰ্ঘদিনীয়া সমস্যা মহানগৰবাসী কৃত্ৰিম বান আৰু বিভিন্ন সময়ত কিন্তু চৰকাৰে বিভিন্ন অভিলেখীয় আঁচনি গ্ৰহণ কৰা বুলি কৈছে কিন্তু তাৰপিছতো যি কৃত্ৰিম বান সেই কৃত্ৰিম বান কিন্তু এতিয়া ৰোধ কৰিব পৰা নাই আৰু যি অভিলেখীয় আঁচনিসমূহ হৈছে সেইবিলাক ফটোগ্ৰাফখনত পৰিণত হৈছে কি ক'বে হয় মই ব্ৰিগেডিয়াৰ পাই থওঁ মই ইয়াতে থাকোঁ দুই নগৰ হাতগাঁৱত থাকোঁ আৰু আমি বহুত বছৰৰ পৰাই ভুগি আছোঁ আমাৰ এজন প্ৰতিনিধি আছে এম এল এ মই কেতিয়াবা তেখেত এইটো ৰাস্তাত আহিছিলে মই ক'ব নোৱাৰোঁ দেই কিন্তু মই কিন্তু নাজানো আমি কিবা বহুত আশা কৰিছিলোঁ বিজেপিৰ পৰা বিজেপিয়ে বহুত কাম কৰিছে অসমত বোলো বহুত উন্নতি কৰিছে পেপাৰত পঢ়ি ভাল লাগে নিউজ শুনি ভাল লাগে কিন্তু আমি অন গ্ৰাউণ্ড আমি একো পোৱা নাই আমি মহানগৰীৰ কৃত্ৰিম বানক খবৰ জনাই যাম জনাব বিচাৰিছোঁ এছিয়ান গেমছৰ এটা খবৰ এছিয়ান গেমছৰ ক্ৰিকেটৰ ফাইনেলত আজি ভাৰত বাংলাদেশৰ বিৰুদ্ধে ভাৰতৰ জয়লাভ ছেমি ফাইনেলত 9 উইকেটত জয়লাভ ভাৰতত এছিয়ান গেমছৰ ক্ৰিকেটৰ ফাইনেলত প্ৰৱেশ কৰিলে ভাৰতে বাংলাদেশৰ বিৰুদ্ধে ভাৰতৰ জয়লাভ ছেমি ফাইনেলত 9 উইকেটত জয়লাভ কৰিছে ভাৰতে বাংলাদেশে বান্ধি দিছিল 97 ৰাণৰ লক্ষ্য অতি সহজতে এটা উইকেট হেৰুৱাই লক্ষ্যত উপনীত হ'ল ভাৰত আৰু ইয়াৰ লগে লগে ফাইনেলত প্ৰৱেশ ঘটিল টীম ইণ্ডিয়াৰ তিলক বাৰ্মাৰ অৰ্ধশতকীয় ইনিংছ পুনৰবাৰ জনাইছোঁ যে এছিয়ান গেমছৰ ক্ৰিকেটৰ ফাইনেলত ইতিমধ্যে প্ৰৱেশ ঘটিছে ভাৰতৰ আৰু স্বাভাৱিকতে খবৰ বিয়পি পৰাৰ লগে লগে এতিয়া ক্ৰিকেট প্ৰেমীৰ মাজত আৰু ভাৰতীয় ক্ৰিকেট প্ৰেমীসকলৰ মাজত এক উৎসাহ উদ্দীপনাই বিৰাজ কৰিছে বাংলাদেশৰ বিৰুদ্ধে এতিয়া ভাৰতে জয়লাভ কৰিলে ছেমি ফাইনেলত 9 উইকেটত জয়লাভ কৰিছে ভাৰতে বাংলাদেশে বান্ধি দিছিল 97 ৰাণৰ লক্ষ্য এটা উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'ল ভাৰত আৰু তিলক বাৰ্মাৰ অৰ্ধশতকীয় ইনিংছ আৰু তাৰপিছতে এতিয়া ভাৰতৰ প্ৰৱেশ
ফাইনেলত সেমি ফাইনেলত 9 উইকেটত জয়লাভ ভারত উল্লেখযোগ্য যে এশিয়ান গেমসত এবার ভারতে কেইবাটাও অভিলেখ গড়ি ইতিহাস রচনা করেছে 2018 বর্ষর পূর্বর অভিলেখ ভঙ্গ করেছে এশিয়ান গেমসত ভারতে 85টাকৈ পদক আজুরি বর্তমান তালিকার চতুর্থ স্থানত আছে ভারত আকৌ ফাইনেলত প্রবেশ করিলে টিম ইন্ডিয়া On steel, ene koi pore. Might on steel, ene koi pore. Dham koi. Buzzer dam. ক্রমাৎ জটিলৰ পৰা জটিল হৈ উঠিছে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বান পৰিস্থিতি আৰু যাৰ বাবে এই মুহূৰ্তত হেল্পলাইন নম্বৰ মুকলি কৰিছে জিলা প্ৰশাসনে ভুক্তভোগীয়ে ফোন কৰিব পাৰিব 9365429314 নম্বৰত এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে এয়া আমি ফ্লেশ কৰিছো টিভি স্ক্ৰীণত 9365429314 এই নম্বৰত আপুনি যোগাযোগ কৰিব পাৰিব যদিহে আপুনি ক'ৰবাত জলবন্দী হৈ আছে প্ৰশাসনৰ সহায় বিচাৰিছে তেতিয়াহ'লে এই ফোন নম্বৰত ফোন কৰিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আগবঢ়োৱা হৈছে এই হেল্পলাইন নম্বৰ ক্ৰমাৎ জটিলৰ পৰা জটিল হৈ উঠিছে মহানগৰীৰ কৃত্ৰিম বান এটাৰ পৰা আনটো অঞ্চল প্লাৱিত হৈছে কৃত্ৰিম বানত হাহাকাৰ অৱস্থা মহানগৰবাসীৰ পুৱাৰে পৰাই দুৰ্বিষহ জীৱন কটাব লগা হৈছে বানত কক বকাইছে মহানগৰৰ জনতাই আৰু তাৰ বাবে এতিয়া হেল্পলাইন নম্বৰ মুকলি কৰিছে প্ৰশাসনে নম্বৰটো পুনৰ জনাইছো 9365429314 আৰু এনেদৰে কৃত্ৰিম বানপানীৰ খবৰ আমি জনাই থাকিম তাৰ পূৰ্বে আহিছো আন কেইটামান গুৰুত্বপূৰ্ণ খবৰলৈ ৰাষ্ট্ৰীয় ঘাইপথ নে মৰণ ফান 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ একেটা স্থানতেই দুৰ্ঘটনাত পতিত হৈছে 30 জনৰ অধিক লোক যোৰহাটৰ চোতাইত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত একেটাকৈ স্থানতে 30 জনৰ অধিক লোক দুৰ্ঘটনাত পতিত হৈ আহত হ'বলগীয়া হৈছে বৰষুণৰ মাজতে বিধ্বস্ত হৈ পৰা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা স্থানীয় যুৱকৰ লগতে বিজ্ঞান প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ শিক্ষাৰ্থীয়ে মোবাইলৰ পোহৰেৰেহে পথাচাৰীক দিছে পথ নিৰ্দেশনা 30 জনৰ অধিক লোক দুৰ্ঘটনাত পতিত হোৱাৰ পিছতো ঘটনাস্থলীত নাই কোনো প্ৰশাসনৰ লোক দুৰ্ঘটনাত পতিতসকলৰ কোনোবাজনৰ যদি হাত ভাঙিছে আনজনৰ আকৌ আঘাতপ্ৰাপ্ত হৈছে সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু প্ৰশাসনৰ কোনো লোক তাত উপস্থিত হ'ল আৰু তাত দেখিবলৈ পোৱা হ'ল এনেদৰে টৰ্চ লাইট জ্বলাই পথ নিৰ্দেশনা দিবলগীয়া হৈছে ছাত্ৰ-ছাত্ৰীসকলে নিশ্চয় তিয়কৰ পৰা দিগন্ত হাজৰিকাৰ সৈতে আমি সংযুক্ত হৈছো দিগন্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কথা কৈ থাকিলেও শেষ নহয় এই ৰাষ্ট্ৰীয় ঘাইপথত বহুত দুৰ্ঘটনা সংঘটিত হৈছে একেলগে 30 জনক লোক দুৰ্ঘটনাত পতিত হৈছে কিন্তু তাৰ পিছতো প্ৰশাসনৰ পৰা নাপালে কোনো ধৰণৰ সঁহাৰি নিশ্চয়কৈ জয়ন্ত এটা কথা চাওক যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশনা দিলেহে আচলতে প্ৰশাসনৰ গা লৰে নেকি বা বিভাগীয় কৰ্তৃপক্ষৰ গা লৰে নেকি এনে প্ৰশ্নৰ উত্থাপন হৈছে যিহেতু আমি পূৰ্বতে যেতিয়া পথৰ মাজত গাঁথন কৰি দুৰ্ঘটনাত পতিত হৈ কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে গুৱাহাটীত সংঘটিত হৈছিলে যোৰহাটতো এগৰাকী যুৱক আচলতে প্ৰাণ বিসৰ্জন দিবলগীয়া হৈছিলে আৰু তেতিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যেকটো বিভাগীয় কৰ্তৃপক্ষলৈ নিৰ্দেশনা জাৰি কৰিছিল পথত কোনো ধৰণৰ গাঁত থাকিব নোৱাৰিব কোনো ধৰণৰ আচলতে দুৰ্ঘটনা যিসমূহ এলেকাত সংঘটিত হয় সেই এলেকাবিলাক পুনৰ নিৰ্মাণ কৰি তুলিবলৈ তেওঁ ক্ষিপ্ৰতাৰে অতি কঠোৰভাৱে নিৰ্দেশনা জাৰি কৰিছিল আৰু তাৰপিছতে বিভাগীয় কৰ্তৃপক্ষই পথসমূহ কিছু যাতায়াতৰ সুচল কৰি তুলিছিল কিন্তু যোৰহাটৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে আপুনি উল্লেখ কৰিছে যোৱা নিশা কিনকিনীয়া বৰষুণৰ প্ৰভাৱত মই প্ৰথমতে পথচোৱা দেখুৱাই লৈছোঁ এই পথচোৱা চাওক এই স্থানতে 30টাকৈ দুৰ্ঘটনা সংঘটিত হ'ল 30 জনকৈ লোক ইয়াতে কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হ'ল আৰু তাতোতকৈ ডাঙৰ কথা যে আপুনি এই মুহূৰ্ততো যদি চাই পথটোৰ অৱস্থা চাওক পথত পথ নে পথাৰ আপুনি ধৰিব নোৱাৰিব মোৰ সঠিকভাৱে গোটেই পৰিৱেশটো দেখুৱাই আছে ইয়াতে প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে আৰু নিশাৰ ভাগত যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিল আমাক খবৰ দিয়াৰ লগে লগে
যে আমি এই স্থানত উপস্থিত হয়েছিলো, তেতিয়া আমি প্রত্যক্ষ করেছিলো বিজ্ঞান প্রযুক্তিবিদ্যা প্রতিষ্ঠানের কেগুলা যুবকে, মানব প্রবাহী যুবকে ইয়াতে মোবাইলের পোহরে আসলে রাইজক সকিয়নি দিয়েছিল, সহায় করেছিল যাতে এই প্রক্রিয়া অত্যন্ত সুচল হয়ে আছে, আপনাদের লাহে লাহে চলাওক বা দিশা আন্ধারত যেহেতু পথটি ধরি নোহারা হয়ে পড়েছিল। কিন্তু এই ডাইভার্সনের তার ব্যবস্থা আছে নাই, দিগন্ত তাত ডাইভার্সনের নির্দেশনা বা ফলক আড়ি থা আছে নাই পথছাত অতি ভয়ঙ্কর রূপ এই মুহূর্ত দেখছে। এই অবস্থাটো যিটো দেখিছে জয়ন্ত, এই সময়ত কিন্তু প্রশাসনে বা বিভাগীয় কর্তৃপক্ষ ইয়াত কোনো ধরনের ব্যবস্থা হাতত লোৱা নাই। আপুনি এতিয়াও নিশ্চয়কৈ দিগন্ত আমি পরবর্তী পুনৰ সংযুক্ত হ'ম। আৰু এই স্থানতে আচলতে পূৰ্বতে বহু দুর্ঘটনা সংঘটিত হৈ আহিছে, আৰু এই বাট পথৰ যি দুরবস্থা, ৰাষ্ট্ৰীয় ঘাইপথ আচলতে নে মৰণ পাণ ধৰিবকে নোৱাৰে, যিটো দিগন্ত ইতিমধ্যে দেখুৱাইছে, আৰু ছবিয়ে কেতিয়াও মিছা কথা নকয় জয়ন্ত, য'ত এইসমূহ পথ দুর্ঘটনা প্ৰায়ে সংঘটিত হৈছে, তাৰ পিছতো কিন্তু যেনেধৰণে আচলতে প্ৰতিশ্ৰুতিবোৰ অৰ্পণ কৰি থকা হৈছে বা যিসমূহ ঠিকাদাৰ প্ৰতিষ্ঠানক ইয়াৰ দায়িত্ব দিয়া হৈছে, তেওঁলোকৰে সোপা ঢিলা নীতি, তেওঁলোকে যেনেধৰণে আচলতে কাম কৰিব লাগিছে তেনেধৰণৰ কাম নকৰাৰ ফলতে এনেধৰণৰ দুৰ্ঘটনা এতিয়া ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈ আহিছে, যাৰ ফলত বহু লোক ঘূনীয়া হৈছে চিৰদিনৰ বাবে, বহু লোকে নিজৰ আত্মীয় হেৰুৱাবলগীয়া হৈছে, আৰু নিশাৰ ভাগৰ এই দুৰ্ঘটনাৰ পিছতেই এনেদৰে আচলতে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যিসকল শিক্ষাৰ্থী তেওঁলোকৰ মোবাইলৰ পোহৰেৰেহে সেই আহতসকলক উদ্ধাৰ কৰিছে, স্থানীয় লোকসকলেহে উদ্ধাৰ অভিযানত সহায় সহযোগিতা আগবঢ়াবলগীয়া হ'ল। অতি সামুকীয়া গতিৰে নিৰ্মাণ কাৰ্য চলি আছে ৰাষ্ট্ৰীয় ঘাইপথৰ, আৰু যাৰ পৰিণতি এয়া। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ জুই দিয়া আপুনি চাই আছে লাইভ আৱাৰ। লাইভ আৱাৰত আমি বিশেষ সম্প্ৰচাৰ যোগে গুৱাহাটীৰ কৃত্ৰিম বানৰ খবৰ আপোনাক জনাইছোঁ। জোৰোদৰ এটা দৃশ্য এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে, দুখনকৈ স্কুল বাছ ৰশ্মিতা দেখিবলৈ পোৱা হৈছে, এখন স্কুল বাছে আন এখন স্কুল বাছক টনা এই মুহূৰ্তত পৰিলক্ষিত হৈছে। এয়া মহানগৰীৰ ৰাজপথৰ স্কুল বাছৰ দুৰ্দশা, স্কুল বাছে যাতনা ভুগিছে, স্কুল বাছত দুৰ্ভোগ এয়া মহানগৰীৰ ৰাজপথত, তাকো জোৰোদত সাগৰ সদৃশ বানত এতিয়া স্কুল বাছে এনেদৰে কক বকাবলগীয়া হৈছে। এখন স্কুল বাছে আন এখন স্কুল বাছক টানি উদ্ধাৰৰ চেষ্টা কৰিব অৱস্থাৰ সৃষ্টি হৈছে গুৱাহাটীত মহানগৰীত জোৰোদত। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ আছে আমাৰ সৈতে। ভাস্কৰ, কি এক অৱস্থা এই মুহূৰ্তত স্কুল বাছে স্কুল বাছক টানিবলগীয়া হৈছে? আৰু আচলতে গুৱাহাটী মহানগৰীৰ এই কৃত্ৰিম বানপানী বা কৃত্ৰিম বানৰ সমস্যা ৰোধৰ বাবে জয়ন্ত ছুপাৰ চাকৰ ব্যৱস্থা কৰা হৈছিল, জাবৰ নিষ্কাশনৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছিল, য'ত মেয়ৰ নালাগে আনকি উপায়ুক্তই গৈ নবীন নগৰ অনিল নগৰ সেইসমূহ জলমগ্ন স্থান পৰিদৰ্শন কৰিছিল, আশ্বাস প্ৰদান কৰিছিল যে এইবাৰ বাৰিষাত এনেধৰণৰ পরিস্থিতি বা বারিষার পূর্বে সকলো জাবর নিষ্কাশন করা হব বা এনেধরনের পরিস্থিতির মোকাবিলা করবলগীয়া নহয়। কিন্তু এতিয়া দুটা দিন হয়েছে মাত্র এই ধারাষার বরষুণের ফলতে বা এনেধরনের বরষুণের ফলতে এই অবস্থার সৃষ্টি হয়েছে। আমি পুনের ভাস্কর সঙ্গে সংযুক্ত হয়েছো। ভাস্কর, ইতিমধ্যে দুখনক স্কুল বাস আনাবদ্ধ হয়ে পড়ছিল, আর এটা স্কুল বাসে স্কুল বাসক টানিবলগীয়া পরিস্থিতির সৃষ্টি হয়েছে ভাস্কর? হয় নিশ্চয়কৈ ৰশ্মিতা, এনেদৰে দেখিবলৈ পোৱা গৈছে যে এখন স্কুল বাছে আন এখন স্কুল বাছক এনেকৈ টানি যি আবদ্ধ হৈ পৰিছিল স্কুল বাছখন, সেই স্কুল বাছখনক উদ্ধাৰ কৰিবলৈ এনেকৈ আগবাঢ়ি অহা দেখিবলৈ পোৱা গৈছে। মই সমগ্ৰ পৰিৱেশ সমগ্ৰ ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু এনেদৰে অথনি আমি দেখাইছিলোঁ যে এখন স্কুল বাছ এনেদৰে ব্যাহত হৈ পৰিছিল, যাতে তেওঁলোকে ব্যাহত হৈ পৰিছিল, আবদ্ধ হৈ পৰিছিল পানীৰ মাজত, আৰু দেখিবলৈ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আন এখন স্কুল বাছ আহি এনেদৰে সেই স্কুল বাছখনক উদ্ধাৰ কাৰ্যত এনেদৰে নামি পৰা দেখিবলৈ পোৱা গৈছে। মই সমগ্ৰ পৰিৱেশ প্ৰথমে দেখুৱাবলৈ ল'বলৈ যত্ন কৰিম। এনেদৰে দেখা পোৱা গৈছে স্কুল বাছ যিখন চাউথ পইণ্ট স্কুলৰ যি স্কুল বাছ আছিল, স্কুল বাছখনক আন এখন চাউথ পইণ্টৰ স্কুল বাছে এনেদৰে টানি উদ্ধাৰ কাৰ্যত নামি পৰিছে। ৰশ্মিতাক নিশ্চয়কৈ দেখাব লাগিব, যিহেতু একাঠো পানী এনেদৰে দেখা পোৱা গৈছে যে স্কুল বাছসমূহক আদি কৰি যিসমূহ আন আন বাহনসমূহ আছিল, বাহনসমূহ এনেদৰে পতিত হৈছে বা আবদ্ধ হৈ পৰিছে পানীৰ মাজত। আৰু আন এটা কথা নিশ্চয়কৈ বোলে যে এনেদৰে স্কুল বাছসমূহ এনেদৰে আবদ্ধ হৈ পৰিছে, আৰু এইখনেই নহয় আন আন স্কুল বাছসমূহ পিছৰ যি এই যি এই ৰাজগড়ত আছে, ৰাজগড়ত যথেষ্ট সংখ্যক স্কুল বাছ এনেদৰে আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। নীলা টি শার্ট পরিহিত তেওঁলোক বর্তমান এই উদ্ধার কার্য জড়িত হয়ে পড়ছে নেকি?
হয় তেওঁলোক এই যি স্কুল বাছসমূহ উদ্ধাৰ কাৰ্য তেওঁলোকে অৰিহণা যোগাইছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকে এনেদৰে যিসমূহ শিক্ষাৰ্থী আছে সেইসকল শিক্ষাৰ্থীক ইতিমধ্যে এই স্থানৰ পৰা লৈ যোৱা হৈছে এক সুৰক্ষিত স্থানলৈ বৰ্তমান লৈ যোৱা হৈছে আৰু এইসকল এনেদৰে স্কুল বাছসমূহ উদ্ধাৰ কাৰ্য তেওঁলোক নাই পাৰি কৰিবলৈ পোৱা গৈছে দাদা যিহেতু স্কুল বাছসমূহ আপুনি এনেদৰে স্কুল বাছ এখন অথনি আবদ্ধ হৈ পৰিছিল পানীৰ মাজত এতিয়া আপোনালোকে এনেদৰে আন এখন স্কুল বাছ আনি পেলাই উদ্ধাৰ কাৰ্যত কি ক'ব কি ক'ম কিমান সময় পৰা কিমান কিমান কেইখন আধা ঘণ্টা মান যিজন ড্ৰাইভাৰ আছিল ড্ৰাইভাৰৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম যিহেতু দাদা আপোনাৰ বহুত সময় এনেদৰে আবদ্ধ হৈ পৰিছে দুঘণ্টামান হ'ল কিমান আছিল ষ্টুডেণ্ট কিমান আছিল আছিল দহটামান আছিল দেখিবলৈ পোৱা গৈছে যি চাউথ পইণ্ট স্কুলৰ বাছ আছিল তেওঁলোকে এখন বাছে আন এখন বাছক টানি আনিবলৈ এনেদৰে ব্যৱস্থা কৰা হৈছে আমি তেওঁলোকে যথেষ্ট সহায় কৰিছে যথেষ্ট কষ্ট কৰি তেওঁলোকে এনেদৰে কাম কৰা দেখিবলৈ পোৱা গৈছে যিহেতু স্কুল বাছসমূহক এনেদৰে আলৈ আথানি কৰিব নোৱাৰে যি ছাত্ৰ ছাত্ৰী থাকে ছাত্ৰ ছাত্ৰীসকলৰ লগতে ভৱিষ্যৎ যিসকল পিতৃ মাতৃসকলেও যথেষ্ট চিন্তা কৰে ছাত্ৰ ছাত্ৰীসকলক লৈ গতিকে এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে ৰশ্মিতা এনেদৰে যিসমূহ স্কুল বাছ আছে স্কুল বাছসমূহৰ উদ্ধাৰ কাৰ্যত আন আন স্কুল বাছসমূহ এনেদৰে উদ্ধাৰ কাৰ্যত নামি পৰা দেখিবলৈ পোৱা গৈছে ৰশ্মিতা নিশ্চয়কৈ আৰু ইতিমধ্যেই ভাস্কৰে দেখুৱাইছে যে কেনেধৰণে আছে স্কুল বাছো এতিয়া আবদ্ধ হৈ পৰিছে এয়া ৰাজগড়ৰ দৃশ্য যে স্কুল বাছো এতিয়া আবদ্ধ হৈ পৰিছে আৰু স্কুলখনৰ একাংশ কৰ্মচাৰীয়ে এনেদৰে বাছৰ পৰা নামি স্কুলখন এই বাছখন উদ্ধাৰ কৰিবলৈ লাগি পৰা পৰিলক্ষিত হৈছে যিটো আচলতে সময়ত আমি দেখুৱাই আছোঁ গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ ছবি আৰু ৰশ্মিতা এই পথটো যদি কথা কোৱা হয় ভঙাগড়ৰ পৰা ৰাজগড় সংযোগী যিটো পথ এই পথটোত সাধাৰণ অৱস্থাতে যাব নোৱাৰা এটা পৰিৱেশ খলা বোমা সম্পূৰ্ণ পথছোৱা তাতে আকৌ কৃত্ৰিম বানৰ তাণ্ডৱ আৰু এনেকুৱা এটা পৰিস্থিতিত এনেদৰে দুৰ্ভোগ ভুগিবলগীয়া হৈছে স্কুল বাছসমূহে আমি এই মুহূৰ্তত বলেনৰ সৈতে সংযুক্ত হৈছোঁ সতীৰ্থ সাংবাদিক বলেন আপুনি এইবাৰ কোন স্থানত উপস্থিত আছে কি পৰিস্থিতি এই মুহূৰ্তত গুৱাহাটী মহানগৰীত চাওক জু ৰোডৰ একেই পৰিৱেশ আছে জু ৰোডত এই মুহূৰ্তত পৰিৱেশ উন্নত হোৱা নাই কিন্তু দুৰ্ভাগ্যজনক বিষয় যে কামৰূপ মহানগৰ জিলা প্ৰশাসন তথা গুৱাহাটী পৌৰ নিগম ঠিক একেদৰে জি এম ডিৰ তৰফৰ পৰা এই মুহূৰ্তলৈকে কিন্তু গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে হোৱা সেই কৃত্ৰিম বান্ধৰ কোনো এটা স্থানেই এই মুহূৰ্তত পৰিদৰ্শন কৰিবলৈ আহৰি হোৱা নাই বিপৰীতে দেখিবলৈ পোৱা গৈছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে এই মুহূৰ্তত এক কণ্ট্ৰল নম্বৰ প্ৰদান কৰি তেখেতসকলৰ দায়িত্ব সামৰিছে কিন্তু জনতাৰ যি আচলতে হাৰাশাস্তি জনতাৰ যি দুৰ্ভোগ সেই দুৰ্ভোগৰ সেই ছবিখন অত্যন্ত জটিল হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ কৰ্মসূত্ৰে যিসকল লোক এই মুহূৰ্তত ওলাই আহিবলৈ তেখেতসকলে যিকোনো প্ৰকাৰে চেষ্টা চলাইছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত থমকি ৰ'বলগীয়া হৈছে একমাত্ৰ যি পৰিৱেশ আৰু পৰিস্থিতি সম্পূৰ্ণ জটিল কাৰণ দেখিব পোৱা গৈছে যাতায়াত কৰিবলৈকে কোনো ধৰণৰ সুচল ব্যৱস্থা নাই আৰু সুচল কৰাৰ কাৰণে প্ৰশাসনৰ তৰফৰ পৰাও এই মুহূৰ্তত পথসমূহত চলাব পৰাকৈ তেনেকুৱা ধৰণৰ বাহনৰ ব্যৱস্থাও কৰি দিয়া নাই আমি দেখুৱাইছোঁ এখন বাহন এই মুহূৰ্তত গণেশগুৰিৰ পৰা চান্দমাৰী অভিমুখে যোৱা বাহন কিমান এক দেখিব পোৱা গৈছে প্ৰয়োজনত বা তাত যিখিনি যাত্ৰীৰ আসন তাতকৈ যথেষ্ট সংখ্যক লোক এই মুহূৰ্তত বাহনত লৈ তেখেতসকলে আগবাঢ়িছে কাৰণ নিৰাপত্তাহীনতাটো আনকি ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে এই কৃত্ৰিম বানক কেন্দ্ৰ কৰি এটা হেল্পলাইন নাম্বাৰ মুকলি কৰিয়ে প্ৰশাসনে নিজৰ দায়িত্ব সামৰিব নেকি এই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে বলেন ধন্যবাদ জ্ঞাপন কৰিছো লগতে ভাস্কৰ আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইয়াৰ সৈতে আমি সামৰিছো লাইভ আৱাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বাতৰিয়া